Namaskar, এই মুহূর্তত আপোনালোকে সাইসে সাইট টেকনোলজি ইউটিউব চ্যানেল এই চ্যানেল রাজ্য খবরটোতে কিবাটো গুরুত্বপূর্ণ খবর আপোনালোকলৈ আগবঢ়াইছে জিগিটা খবর আপোনালোকে জনৰ অত্যন্ত দৰকাৰী আৰু এই খবৰ কিটা আপোনালোকলৈ উপস্থাপন কৰাৰ আগতে আপোনালোকে যে এই চ্যানেলটো নতুন কৈ আছে তেন্তে চ্যানেলটো প্লিজ সাবস্ক্রাইব কৰি থাকো আৰু ভিডিওটো এটা লাইক কৰি উৎসাহিত কৰিব স্যার আজি খনৰ খবৰটোতে প্ৰথম খবৰটো গুৰুত্বটা ব্ৰেকিং নিউজ আহিছে কাৰণ পুনৰ বিদ্যালয় বন্ধ কৰিব এই মুহূৰ্তত সমগ্ৰ ভাৰতবৰ্ষৰে পুনৰ কৰোনা ভাইৰাছে ভয়াবহ ৰূপ ধাৰণ কৰিছে তাৰ ফলত এতিয়া পুনৰ বিদ্যালয়সমূহ বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিব লগতে ইয়াত কৈছে ৰাজধানী দিল্লীত পুনৰ আকৌ বাঢ়িছে কৰোনাৰ সংক্ৰমণ কোভিড সংক্ৰমণৰ বৃদ্ধি পৰিপ্ৰেক্ষিতত এই মুহূৰ্তত দিল্লী শিক্ষা সঞ্চালক সকলে শিক্ষাৰ্থীসকলক এক জৰুৰী নিৰ্দেশনা জাৰি কৰিছে যি নিৰ্দেশনাত ইতিমধ্যে বিদ্যালয় বন্ধ কৰাটো ইতিমধ্যে শেষ অন্তিম বিকল্প বুলি কৈছে প্ৰয়োজন হ'লে অধিক আংশিক বন্ধ কাৰ্যকৰী কৰা হ'ব দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়ে এই মুহূৰ্তত এই কথা উল্লেখ কৰিছে কিয়নো এই মুহূৰ্তত বৃহৎ ডাঙৰ পৰি যি কৰোণাৰ ভয়াৱহ কালৰূপ আহিছে লগতে কৈছে চৰকাৰে অধ্যয়নৰ অধিক ব্যাঘাত ৰখাৰ পক্ষপাতিত নহয় আমাৰ লক্ষ্য হৈছে শিক্ষাৰ্থী আৰু শিক্ষকসকলক সুৰক্ষা নিশ্চিত কৰাৰ সময়ত অধ্যয়ন অব্যাহত ৰখাটো তেওঁ কৈছে যে সঞ্চালকলৈ বিষয়ে অধিক বৰ্ণনা কৰি উপ মুখ্যমন্ত্ৰীয়ে কৈছে যে পাঠ্যক্ৰমৰ ব্যৱধান দূৰ কৰিবলৈ গ্ৰীষ্মকালীন বন্ধৰ সময়তো শ্ৰেণীসমূহ অনুষ্ঠিত কৰা হ'ব বুলি কৈছে কিন্তু উপ মুখ্যমন্ত্ৰীৰ লগতে কৈছে এতিয়ালৈকে আমি ভবা নাই যে কোনো সিদ্ধান্ত সলনি কৰাৰ প্ৰয়োজন আছে কিয়নো এতিয়ালৈকে সকলো ঠিকেই আছিল কিন্তু কৰোণাৰ পৰিস্থিতি যদি অধিক অৱনতি ঘটে তেন্তে সকলো স্কুল বিদ্যালয়সমূহ মহাবিদ্যালয়সমূহ বন্ধ কৰি দিবলৈ বাধ্য হ'ব বুলি কৈছে এই মুহূৰ্তত মুখ্যমন্ত্ৰী মনীষ সিসোদিয়া উপ মুখ্যমন্ত্ৰী আজি সন্ধিয়াৰ পাছৰ খবৰটো কাৰণে অসমত এতিয়া বিভিন্ন প্ৰান্তত ধুমুহাই প্ৰচণ্ড ধুমুহাই কালৰূপৰ সৃষ্টি কৰিছে বিভিন্ন ঠাইত গছ উঘালি পৰিছে বহুতো লোক মৃত্যুমুখত পৰিছে বহুতো সংখ্যক লোক হাজাৰ হাজাৰ লোক ইতিমানে ঘৰ বাৰী নাইকিয়া হৈ গৈছে ভাঙি ছিঙি চূৰ্ণ বিচূৰ্ণ হৈছে কিন্তু এই মুহূৰ্তত বিধায়কৰ ঘৰত গছ ভাঙি পৰিছে ইমানেই প্ৰচণ্ড ধুমুহাই ইতিমধ্যে সকলো তচনচ কৰিছে অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষৰ লগতে উত্তৰ পূৰ্বাঞ্চল কিয়নো ইতিমধ্যে প্ৰচণ্ড ধুমুহাৰ কবলত ৰাজ্যৰ বিভিন্ন অঞ্চল প্ৰথম দি প্ৰাণ ৰখা এগৰাকী বিধায়ক ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে তামোলপুৰ জিলাৰ বিভিন্ন প্ৰান্তত প্ৰচণ্ড ধুমুহা সংঘটিত হৈছে যাৰ ফলত তামোলপুৰ বিধায়কৰ বাসগৃহ ত্ৰস্তস হৈ পৰে আৰু এই ধুমুহাৰ ফলত প্ৰথম দি প্ৰাণ ৰক্ষা পৰে বিধায়কগৰাকীৰ নিশা অহা প্ৰচণ্ড ইতিমধ্যে ফল ধুমুহাৰ ফলত তামোলপুৰৰ বিভিন্ন প্ৰান্তত বিস্তৰ ক্ষতিসাধন হৈছে তামোলপুৰ জিলাৰ কুমাৰকিনিকাত তামোলপুৰ কালাকুচি আওমায়াপুৰ মাছদিয়া আৰু বৰখোপা সৌৰগুৰি নাগৰী জুলি আদি ঠাইত ব্যাপক ক্ষতিসাধন হৈছে এই মুহূৰ্তত আৰু এই ধুমুহাৰ ফলত ইতিমধ্যে বিধায়ক জলেশ দৈমাৰী বাসগৃহত প্ৰচণ্ড গছ বাগৰি পৰে কিন্তু প্ৰথম দি প্ৰাণ ৰক্ষা পৰে বিধায়কগৰাকী লগতে বিদ্যালয়ৰ ওপৰত বা গছ বাগৰি বিদ্যালয় ব্যাপক ক্ষতিসাধন হৈছে মানুহ ঘৰ দুৱাৰ ভাঙি তচনচ হৈছে ধুমুহাত গছ গছনি উঘালি পৰাৰ লগতে বাৰী তামোল নাৰিকল গছ ব্যাপক ক্ষতিসাধন হৈছে ৰাষ্ট্ৰীয় ঘাইপথ এই মুহূৰ্তত স্তব্ধ হৈ পৰিছে আৰু লগতে ব্যাপক যানজঁটৰ সৃষ্টি হৈছে ইপিনে বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈ পৰিছে আজি সন্ধিয়া আন এটা বহুতে ডাঙৰ এটা বহুতে নীলজ্জ ঘটনা সংঘটিত হৈছে এটা বহুতেই ভয়ানক ঘটনা এই মুহূৰ্তত নদীৰ পাৰত এগৰাকী মহিলাৰ উলংগ অৱস্থাত সম্পূৰ্ণ উলংগ অৱস্থাত মৃতদেহ উদ্ধাৰ হৈছে কোনে উলংগ কৰি হত্যা কৰিছিল কিন্তু নেকি নদীৰ পাৰ মহিলাৰ অৰ্ধ উলংগ মৃতদেহ উদ্ধাৰ হত্যা নে ধৰ্ষণৰ কৰি হত্যা নে আত্মহত্যাৰ ৰহস্য অৱতত এই মুহূৰ্তত এটা অতি ভয়াৱহ খবৰ আহি পৰিছে লগতে কৈছে লখিমপুৰ জিলাৰ অসম অৰুণাচল পৰিসৰ সীমান্তৰ ৰিকং দলঙৰ সমীপত উদ্ধাৰ এগৰাকী মহিলাৰ মৃতদেহ কিন্তু আজি ইতিমধ্যে এই কথা খবৰ আহিছে 16 এপ্ৰিলৰ পৰাই লখিমপুৰ জিলাৰ অসম অৰুণাচল সীমান্তত উদ্ধাৰ হৈছে এগৰাকী অৰ্ধ উলংগ মহিলাৰ মৃতদেহ মহিলাগৰাকীৰ কাঠ কাঠ কাপোৰ ইতিমধ্যে নাইকিয়া অৰ্ধ উলংগ হৈ আছে অসম আৰু অৰুণাচল সীমান্তত হাৰমতি আৰু বান্দৰদেৱাৰ মাজত থকা ৰিকিং দলঙৰ উত্তৰ পাৰে উদ্ধাৰ হৈছে অৰ্ধ উলংগ অৱস্থাত পৰি থকা মহিলাগৰাকীৰ মৃতদেহ প্ৰত্যক্ষদৰ্শীয়ে দেখা পাই মহিলাগৰাকীৰ মৃতদেহটো ৰিকিং দলঙৰ আৰু অৰুণাচল প্ৰদেশৰ ৰিকিং নদীৰ কাষত পৰি আছিল মহিলাগৰাকী আৰু কোনে ধৰ্ষণ কৰি হত্যা কৰা এনেদৰে পেলাই থৈ গৈছে বুলি মহিলাগৰাকী হত্যা কৰি মৃতদেহটো নদীত পেলাই থৈ দিয়া নেকি এক ৰহস্যৰ মাজত আছে আৰক্ষীয়ে তদন্ত পোহৰে অব্যাহত আছে ইতিমধ্যে তদন্তৰ পিছতে পোহৰলৈ আহিব সমগ্ৰ ঘটনা আনহাতে মহিলাগৰাকীৰ পৰিচয় সন্দৰ্ভতো কোনো তথ্য সদৰি কৰা হোৱা নাই মহিলাগৰাকী অৰুণাচল প্ৰদেশৰ নে অসমৰ সেইটো এতিয়ালৈকে চিনাক্ত কৰিব পৰা হোৱা নাই আজি সন্ধিয়াৰ পাছৰ খবৰ সুখবৰ প্ৰতিশ্ৰুতি পূৰ্ণৰ দিশে এই মুহূৰ্তত চৰকাৰ অহা 1 জুলাইৰ পৰা 300 ইউনিটক বিনামূলীয়া বিদ্যুৎ এই মুহূৰ্তত বহুতেই ভাল খবৰ আহি পৰিছে আমাৰ হাতত কিয়নো 1 জুলাইৰ পৰা এতিয়া 300 ইউনিটকৈ বিনামূলীয়া বিদ্যুৎ কোনে কেনেকৈ দিছে সম্পূৰ্ণজনক ভিডিঅ'টোৰ মাধ্যমেৰে ইয়াত আছে অতি সুখবৰ প্ৰতিশ্ৰুতি দিছিল চৰকাৰে আৰু এইবাৰ সেই পৰিস্থিতি পূৰণ কৰিবলৈ অহা 1 জুলাইৰ পৰা 300 ইউনিটকৈ বিদ্যুৎ বিনামূলীয়া কথা দি কথা ৰাখিলে চৰকাৰে অহা 1 জুলাইৰ পৰা এতিয়া 300 এইখন ৰাজ্যবাসীয়ে লাভ কৰিব 300 ইউনিটলৈকে বিনামূলীয়া বিদ্যুৎ নিৰ্বাচনৰ পূৰ্বে কথা দিয়া অনুসৰি কথা ৰাখিলে চৰকাৰখনে
পাঞ্জাবত নির্বাচিত সময়ত ইতিমধ্যে দিয়া প্ৰতিশ্ৰুতিপূৰণৰ দিশে আগবাঢ়িছে আম আদমি পাৰ্টি। মুখ্যমন্ত্ৰী ভগৱন্ত মানে ঘোষণা কৰিছে যে 1 জুলাইৰ পৰা ৰাজ্যখনৰ প্ৰতিটো পৰিয়ালে লাভ কৰিব 300 ইউনিটকৈ বিনামূলীয়া বিদ্যুৎ। ভগৱন্ত মান নেতৃত্বাধীন চৰকাৰখনে এমাহ সম্পূৰ্ণ হোৱাৰ লগে লগে এই বৃহৎ ঘোষণা কৰিছে। পাঞ্জাব বিধানসভা নিৰ্বাচনৰ পূৰ্বে আপে দিয়া এটা মুখ্য প্ৰতিশ্ৰুতি আছিল 300 ইউনিটলৈকে প্ৰতিটো পৰিয়ালক বিনামূলীয়া বিদ্যুৎ প্ৰদান কৰা। এই অনুসৰি এতিয়া 1 জুলাই 2022ৰ পৰা প্ৰতিটো পৰিয়ালে লাভ কৰিব 300 ইউনিট বিনামূলীয়া বিদ্যুৎ। আনহাতে চাকৰি প্ৰতিশ্ৰুতি দিছিল আপ চৰকাৰে। 25,000 চৰকাৰী পদত নিযুক্তিৰ সিদ্ধান্ত আগবাঢ়িছে চৰকাৰখন। ইয়াৰে 10,000 পদ আৰক্ষী বিভাগত থাকিব। আজি খণ্ডৰ পাছৰ খবৰ, কিয়নো সমগ্ৰ দেশত বিগত 24 ঘণ্টাত কৰোণাই মহামাৰী কাল ৰূপ ধাৰণ কৰিছে। এই মুহূৰ্তত 5 জন লোক ইতিমধ্যে ৰাজ্যত মৃত্যুমুখত পৰিছে। সমগ্ৰ ভাৰতবৰ্ষৰ এতিয়া কৰোণাই পুনৰ ভয়াৱহ ৰূপ ধাৰণ কৰিছে। যদিও কৰোণাৰ চতুৰ্থ ঢৌ আহি পোৱা নাই অসম, কিন্তু লক্ষণ ভাল নহয়। বিশেষকৈ ইতিমধ্যে দিল্লীত উত্তেজনা বৃদ্ধি কৰিছে। যোৱা 24 ঘণ্টাত সমগ্ৰ দেশত কেৱল 975 জন কৰোণাৰ আক্ৰান্ত খবৰ পোৱা গৈছে। কেৱল দিল্লীতে 366 জন নতুন আক্ৰান্ত পোৱা খবৰ পোৱা গৈছে। আনহাতে সমগ্ৰ দেশতে যোৱা 24 ঘণ্টাত ভাইৰাছৰ সংক্ৰমণৰ ফলত 5 জন লোকৰ মৃত্যু হৈছে। এই সময়ছোৱাত 996 জন লোক কৰোণাৰ পৰা আৰোগ্য হৈছে আৰু দেশত সক্ৰিয় ঘটনাৰ সংখ্যা 11,366 উপনীত হৈছে এই মুহূৰ্তত। আৰু পুনৰ কৰোণা ভাইৰাছে সমগ্ৰ ভাৰতবৰ্ষ ছাতি ধৰিছে। আৰু ইয়াত অনুসৰি ইতিমধ্যে দিল্লীত শুকুৰবাৰে কোভিড-19ৰ 366টা নতুন ঘটনাৰ প্ৰতিবেদন দিছে। সংক্ৰমণৰ হাৰ 3.95% বৃদ্ধি পাইছে। দিল্লীত যোৱা কেইদিনমান কোভিডৰ এই ঘটনা সংক্ৰমণৰ হাৰ বৃদ্ধি পাইছে। চহৰখনৰ মুঠ 685জন কোভিড ৰোগী তেওঁলোকৰ ঘৰত আইচলেচনত আছে। চিকিৎসালয়ত কোভিডৰ ৰোগীৰ বাবে 9,735খন বিচনা আছে আৰু তেওঁলোকৰ 51জন এতিয়াও ভৰ্তি অৱস্থাত হৈ আছে। বহুতে ভয়াৱহ খবৰ এই মুহূৰ্তত। আজি সন্ধিয়াৰ পাছৰ খবৰ, টকা নিদিয়াৰ বাবে নিষ্কণে স্বামীৰ সৈতে মিলি হত্যা কৰিলে মাতৃ। এই মুহূৰ্তত এটা বহুতে ভয়াৱহ খবৰ বৰ্তমান এতিয়া দেশত বা ৰাজ্যত হৈছে কি, টকা নিদিয়াৰ বাবে এইবাৰ নিষ্কণে স্বামীৰ সৈতে মিলি হত্যা কৰিছে নিজ মাতৃক। শুকুৰবাৰে ইতিমধ্যে পুৱা দিল্লী সমীপৰ গেটাৰ নয়াডাৰ থানাৰ দানকোৰ অঞ্চলৰ দানকোৰ চহৰস্থিত এটা ঘৰৰ পাকঘৰত এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হয়। মহিলাগৰাকী নিজ কন্যা আৰু জোঁৱাইৰে মিলি হত্যা কৰা বুলি মহিলাগৰাকীৰ পুত্ৰই অভিযোগ কৰিছে। আৰু পুত্ৰ অভিযোগ কৰা অনুসৰি পিতৃৰ মৃত্যুৰ পিছত মাতৃয়ে বীমাৰ ধন লাভ কৰিছিল, কিন্তু এই টকাখিনিৰ বাবে ভনীয়েক আৰু ভিনীয়েকে মাকক হত্যা কৰিছিল। আৰক্ষীয়ে 4টা দল গঠন কৰি হত্যাকাৰী বিচাৰি অভিযান আৰম্ভ কৰিছে। আৰু ইতিমধ্যে গেটাৰ নয়াডাৰ অতিৰিক্ত DCP বিশাল পাণ্ডেই কৈছিল যে শুকুৰবাৰে পুৱা থানাৰ দানকোৰ অঞ্চলৰ দানকোৰ চহৰস্থিত এটা ঘৰৰ পাকঘৰত 56 বছৰৰ বিমলা মৃতদেহ উজলি যোৱা অৱস্থাত উদ্ধাৰ হয়। ঘটনাটোৰ বিষয়ে খবৰ পোৱাৰ পিছত আৰক্ষীয়ে এটা দল আৰু ফৰেনচিক দল ঘটনাস্থলীত উপস্থিত হয়। আৰক্ষীয়ে মহিলাগৰাকীৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ কৰি মন্ত্ৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। ইতিমধ্যে ADCPৰ লগতে কৈছিল যে বিমলাৰ স্বামী কিছুদিন পূৰ্বে মৃত্যু হৈছে আৰু মৃত্যুৰ পিছত মহিলাগৰাকীয়ে বীমা আঁচনিৰ অধীনত লাভ কৰিছিল। আজি সন্ধিয়াৰ পাছৰ খবৰ, কিয়নো কৰ্মৰ সবিশেষ জানো। DA হাইক, চৰকাৰী কৰ্মচাৰীসকলৰ বাবে আন এটা ভাল খবৰ আহিছে এই মুহূৰ্তত। কি এই ভাল খবৰ? DAৰ ওপৰত এইটা ডাঙৰ খবৰ, বিত্ত মন্ত্ৰালয়ে এই মুহূৰ্তত চৰকাৰী কৰ্মচাৰীসকলৰ বিষয়ে আন এটা ডাঙৰ খবৰ আপডেট লৈছে। বিত্ত মন্ত্ৰালয়ে বৃহস্পতিবাৰৰ পৰা ইতিমধ্যে চৰকাৰী কৰ্মচাৰীসকলৰ 2022ৰ কাৰ্যকৰী হোৱাকৈ এই মুহূৰ্তত কেবিনেটত যোৱা মাহত DAই 3% বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে। কিন্তু ইয়াৰ পিছত চৰকাৰী কৰ্মচাৰীসকলৰ DA 31%ৰ পৰা 34% বৃদ্ধি কৰাৰ সিদ্ধান্ত হাতত লয়। এইটো চৰকাৰী কৰ্মচাৰীসকলৰ মৌলিক দৰমহাৰ ওপৰত গণনা হয়, কিন্তু কৰ্মচাৰীসকলৰ মুদ্ৰাস্ফীতি বৰ্ধিত হাৰৰ পৰা সকাহ দিবলৈ ভাট্টা বৃদ্ধি কৰে এই মুহূৰ্তত। পেঞ্চনাৰ হওক চৰকাৰী কৰ্মচাৰী হওক সকলোকে ইতিমধ্যে ভাট্টা বৃদ্ধি কৰাৰ সিদ্ধান্ত।